নমস্কাৰ বন্ধুসকল, আজি জেলেপি ঘৰতে বনাম বুলিহে মানে ভিডিঅ'টো বনালোঁ আৰু আৰু কেনেকৈ বনাইতো শিকিছোঁ আৰু। এয়া জেলেপি, এয়া প্ৰথমতে আপোনাৰ চেনি পানীখিনি, চেনি আৰু পানীয়ে দি উবলাই ল'ব লাগিব। উবলাই লৈ কালাৰটো দি দিয়ে, কালাৰ হ'বলৈ কাৰণে এই কালাৰটো দিব লাগিব জেলেপিটো ৰঙা হ'বলৈ কাৰণে। তাৰপিছত এইটো ময়দা, ময়দা আপোনাৰ ইনো দিব লাগিব, অপনা অপনা ঘি অলপ দিব লাগিব, বেছি নহয় অলপ দিব লাগে, আৰু অনাপনা ঘি অলপ দি দিছোঁ। এয়া তাৰপিছত বেছি নহয় আৰু চেণ্টটো আহিবলৈ কাৰণে, ভাল লাগিবলৈ কাৰণে অন্নপনা ঘি দি দিলোঁ। তাৰপিছত পানী দিওঁ, পানী বেছি পানী নহয়, ইমান ঢিলা হ'ব নালাগে, ইমান টাইটো হ'ব নালাগে। তেনেকৈ কৰি মুঠি থাকিব লাগিব, অলপ আটা মুঠা দি ৰুটি তেনেকৈ বনাই তেনেকৈ মুঠি ল'ব লাগে, অলপ মুঠি ল'ব লাগিব। তাৰপিছত হ'ল এতিয়া, তাৰপিছত কেৰাহীখন, কেৰাহীতে বনাই দিছোঁ আৰু দেই, মানে একো যতন নাই কাৰণে। এতিয়া ৰিফাইন দিছোঁ, ৰিফাইনটো অলপ গৰম হ'ব লাগিব, গৰম মানে ভালকৈ গৰম হ'ব লাগিব আৰু। তাৰপিছত এতিয়া গৰম হোৱাৰ পাছত এনেকৈ এইখিনি এতিয়া ভৰাব লাগিব হেৰি এটাত, কিবা আপোনাৰ কাপোৰ হ'লেও বা এনেকৈ জেল হ'লেও হ'ব, এনেকৈ জেলটো আপুনি চুকটো ফুটা কৰি দিব লাগিব, চুকটো ফুটা কৰি আপুনি ইয়াতে লেপি বনি গ'ল।